মৰমৰ বন্ধু বান্ধৱীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। বহুতো বন্ধু বান্ধৱীয়ে ছাগলীৰ যিটো পালনৰ ওপৰত যিটো ভিডিঅ' আপলোড কৰিছিলোঁ সেই ভিডিঅ'ত কমেণ্ট কৰিছিল যে গড ব্ৰিডিং ইউনিট ছাগলী পোৱালিৰ উৎপাদনৰ ওপৰত এটা ভিডিঅ' লাগে। গতিকে মই অলপমান চেষ্টা কৰিছোঁ তোমালোকক বুজাই দিবলৈ। ইয়াতে আছে নেম অফ দ্য এণ্টাৰপ্ৰিনিয়ৰ SHG মেম্বাৰ। SHG মানে হৈছে ছেল্ফ হেল্প গ্ৰুপ। ঠিক আছে, ইয়াতে আবেদনকাৰী গৰাকীৰ নামটো লিখিব লাগিব। নেক্সট আছে SHG MIS কোড। MIS কোডটো লিখি দিব শুদ্ধকৈ। কাৰেণ্ট ইকনমিক এক্টিভিটি মানে বৰ্তমান সেই আবেদনকাৰী গৰাকীয়ে কিবা কাম কৰি আছে নেকি, কিবা কামৰ লগত জড়িত নেকি। যদিহে কোনো কামৰ লগত জড়িত নহয় ইয়াতে হাউচ ৱাইফ বুলি লিখিব, আৰু যদিহে কোনো কামৰ লগত জড়িত তেনেহ'লে ইয়াতে কি কামৰ লগত জড়িত বা সৰু সুৰা যদি বিজনেছ কৰি আছে স্মল বিজনেছ বুলি ইয়াতে লিখিব। ঠিক আছে, তাৰপিছত আছে কাৰেণ্ট ইনকাম ৰুপিজ পাৰ এনাম। যিহেতু তেওঁ হাউচ ৱাইফ গৃহিণী বুলি আমি ইয়াতে দেখুৱালোঁ, গতিকে ইনকামটো আমি ল' দেখুৱালোঁ, গতিকে 12,000 আমি লিখিলোঁ। তাৰপিছত আছে নেম অফ দ্য বিজনেছ হুইচ ইজ বিং প্লান টু ষ্টাৰ্ট এক্সপাণ্ড। সেই বিজনেছটোৰ নাম লিখিব দিছে, আৰু সেই বিজনেছটো নতুনকৈ ষ্টাৰ্ট কৰিব নে এক্সপাণ্ড কৰিব, অৰ্থাৎ আগতে কৰি আছিল এতিয়া আৰু মানে বেছিকৈ কৰিব। গতিকে আমি ইয়াতে দেখুৱালোঁ নতুনকৈ ষ্টাৰ্ট কৰাটো, গতিকে ষ্টাৰ্টত আমি টিক মাৰ্ক দিলোঁ। কি ব্যৱসায় কৰিব বিচাৰে, গড ব্ৰিডিং ইউনিট। ঠিক আছে, এইটো লিখিলোঁ। তাৰপিছত আছে টাইপ অফ বিজনেছ, ইয়াত আছে প্ৰডাকশ্যন, ছাৰ্ভিচ এণ্ড ট্ৰেডিং। গতিকে ছাগলীৰ পোৱালি উৎপাদন ইয়াতে হ'ব, প্ৰডাকশ্যনৰ হ'ব, ইয়াতে টিক মাৰ্ক দিব। নেক্সট আছে ইনভেষ্টমেণ্ট প্লান, নাম্বাৰ অফ গড টু বি ৰেয়াৰ্ড ইন এ বেটছ। এটা বেটছত আপোনালোকে কেইটা ছাগলী ৰাখিব বিচাৰে সুধিছে, মই ইয়াতে 3টা লিখিলোঁ। ইয়াত আছে নেম অফ দ্য ৰ মেটেৰিয়েল, কিহৰ প্ৰয়োজন হ'ব আমাক, গড কিডছ, ছাগলীৰ পোৱালি লাগিব আমাক। গতিকে এটাত ধৰি ল'লোঁ আমি 2500 টকা, আমাক 3টাই লাগিব, 3টা লিখিলোঁ। আপোনালোকে 6টাও লিখি দিব পাৰে। ঠিক আছে, ইউনিট প্ৰাইচ যিমান লেখে এই সংখ্যাটোৰ লগত যিমান ইউনিট লাগে এইটো পূৰণ কৰি দিলে ইয়াতে পাব, যিটো সংখ্যা সেইটো ইয়াতে লিখিব। গতিকে 2500কৈ লিখিলোঁ, এটা 3টাৰ প্ৰয়োজন, 7,500 টকা আমি লিখিলোঁ। নেক্সট হোমমেড ফিড। হোমমেড ফিডৰ ধৰা ইউনিট প্ৰাইচ 18 ৰুপিজ, ইউনিট ৰিকুৱাৰ্ড 520, 9,360 ৰুপিজ লিখিলোঁ আমি হোমমেড ফিডত। মেডিচিন লিখিলোঁ, মেডিচিন খুৱাব লাগিব, বেমাৰ আজাৰ হ'ব পাৰে, গতিকে ইউনিট প্ৰাইচ লিখিলোঁ 500, ইউনিট ৰিকুৱাৰ্ড 3, 500 × 3, 1,500 গ'ল আমাৰ মেডিচিনত। এতিয়া আমাক সুধিছে টোটেল ইনভেষ্টমেণ্ট। টোটেল ইনভেষ্টমেণ্টটো আমি কেনেকৈ উলিয়াম, যিখিনি পোৱালিত, খাদ্যত, মেডিচিনত গ'ল গোটেইখিনি যোগ কৰিম। 7,500ৰ লগত 9,360 আৰু 1,500 যেতিয়া আমি যোগ কৰিলোঁ তেতিয়া আমি পালোঁ 18,360 টকা। ঠিক আছে, তাৰপিছত আছে ফাণ্ড ডিটেইল, ফাণ্ড ফ্ৰম MMUA, গতিকে চৰকাৰে দিব 10,000, ছেল্ফ কণ্ট্ৰিবিউশ্যন আমি হাতৰ পৰা কিমান দিব লাগিব, 8,360 ৰুপিজ। কেনেকৈ, টোটেল খৰচ কিমান হ'ল 18,360, এই 18,360ৰ পৰা চৰকাৰে দিয়া 10,000টো বিয়োগ কৰি যিটো সংখ্যা পাম সেইটো আমি ইয়াতে লিখিলোঁ, অৰ্থাৎ 18,360 বিয়োগ 10,000 সমান 8,360 পালোঁ, এইটো লিখিলোঁ আমি ছেল্ফ কণ্ট্ৰিবিউশ্যন, এইটো আমি নিজৰ হাতৰ পৰা দিব লাগিব। টোটেলটো আমি আকৌ ইয়াতে লিখি দিলোঁ। তাৰপিছত আছে মাৰ্কেটিং এণ্ড চেলছ প্লান, ইয়াত প্ৰডাক্ট লিখিলোঁ ছাগলী, এক্সপেক্টেড প্ৰডাকশ্যন নাম্বাৰ হিচাপত, যিহেতু ছাগলীৰ পোৱালি গতিকে ইয়াতে ধৰি লওক 1 বছৰ 3টা পোৱালি হ'ব। ঠিক আছে, যিহেতু পোৱালিটো অনাৰ লগে লগে পোৱালিটো ডাঙৰ হ'ব লাগিব, গতিকে 3টা বুলি লিখিলোঁ। এটা ধৰক আমি 2500 টকাকৈ বিক্ৰী কৰিলোঁ, এটা টোটেল চেলছ অভাৰ 1 বছৰত আমি পালোঁ 7,500 টকা। ঠিক আছে, যদিহে আপোনালোকে ইয়াত ইউনিটত 6 লিখে, অৰ্থাৎ 6টা ছাগলী পোহাটোত দেখুৱায়, তেনেহ'লে ইয়াত আপোনালোকে 6 বা 12, কিছুমানে 2টাকৈও পোৱালি দিয়ে, গতিকে ইয়াৰ ওপৰত নিৰ্ভৰ কৰি ইয়াতে লিখিব, কিন্তু লিখোঁতে মন কৰিব। ঠিক আছে, তাৰপিছত আছে এক্সপেক্টেড এডিশ্যনেল ইনকাম পাৰ ইয়াৰ ৰুপিজ। এডিশ্যনেল ইনকাম ইয়াতে আমি শ্ব' কৰা নাই, আৰু মন কৰিব বহুতেই কমেণ্ট কৰে আগৰ ভিডিঅ'কেইটাতো যে খৰচ ইমান হ'ল আমি এইখিনিহে পালোঁ। কিন্তু কিছুমান বিজনেছত লগে লগে আমাৰ লাভ নহয়, যেনে ছাগলী এটা পোহাৰ লগে লগে ছাগলীৰ পোৱালি কিমান বিক্ৰী কৰিলোঁ সেইটোহে আমি দেখুৱালোঁ। কিন্তু এটা আপোনালোকে কাম কৰিব পাৰে, এক্সপেক্টেড এডিশ্যনেল ইনকাম, ধৰা ছাগলী যিকেইটা আমি পুহিছিলোঁ সেই 3টাৰ পৰা 3টা পোৱালি হোৱাটোহে আমি দেখুৱালোঁ। সেই যিকেইটা আমি ছাগলী পুহিলোঁ সেই পোহা ছাগলীকেইটা ধৰা বিক্ৰী কৰিলে আমি পইচা পাম, গতিকে আমি ধৰা তাৰ পৰা পালোঁ 10,000 ৰুপিজ। গতিকে এডিশ্যনেল ইনকাম ইয়াতে আহি গ'ল 10,000। ঠিক আছে, এনেদৰে আপোনালোকে লিখিব পাৰে। তাৰপিছত আছে ছাবমিটেড বাই প্লিজ ছিগনেচাৰ অফ দ্য SHG মেম্বাৰ, ইয়াতে ছেল্ফ হেল্প গ্ৰুপৰ যিগৰাকী আবেদনকাৰী আছে সেই আবেদনকাৰীগৰাকীয়ে ইয়াতে চহী মাৰিব লাগিব। এইখিনি ফিল আপ কৰিলেই হ'ল। তাৰপিছত ইয়াতে ব্লক কোঅৰ্ডিনেটৰ এইখিনি ভেৰিফাই কৰিব, তলত তেওঁৰ নামটো থাকিব, তলত আছে এপ্ৰুভ ৰিজেক্টেড কমেণ্ট,
এইখিনি যেতিয়া উচ্চ পৰ্যায়ৰ বিষয় বা ব্লক কোঅৰ্ডিনেটৰে ভেৰিফাই কৰিব তেতিয়া ইয়াতে এপ্ৰুভড হ'ল নে ৰিজেক্ট হ'ল। যদি ৰিজেক্ট হ'ল কিহৰ কাৰণে ৰিজেক্ট হ'ল ধুনীয়াকৈ ইয়াতে লিখি দিব। মন কৰিব কিবা কাৰণত যদি ৰিজেক্টেড হয় তেতিয়াহ'লে 10,000 ৰুপিজটো আপোনালোকে হয়তো নাপাব পাৰে। গতিকে ফৰ্মখন পূৰাওঁতে ভালদৰে আপোনালোকে ফিল আপ কৰিব। আশা কৰিছোঁ ভিডিঅ' চাই আপোনালোকে অলপমান হ'লেও উপকৃত হ'ল। যদি ভাল পাইছে বা উপকৃত হৈছে ভিডিঅ'টো লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আৰু কিহৰ ওপৰত ভিডিঅ' লাগে বিজনেছ প্লান লাগে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব।